নো গাইজ, এই ভিডিঅ'টো আপোনালোকে নিজেই বিচাৰ কৰক, আচলতে সত্য কি? এয়া চাওক আপোনালোকে, কৃষ্ণই অসুৰক বধ কৰা দৃশ্যৰ পাছতেই এনেকৈ তেখেতে মাটিত ঢলি পৰিল আৰু সকলোৱে পূজা অৰ্চনা কৰাৰ পাছত তেওঁ নিজে উঠিল। আৰু এয়া আপোনালোকে ভালদৰে লক্ষ্য কৰক। আৰু এয়া মন কৰক, গুৰুজনে কেনেকৈ পিছে পিছে লাগি আছে। আৰু তাৰ পাছতেই আপোনালোকে দেখিবলৈ পাইছে কেনেকৈ সৰ্বশৰীৰ কঁপিব ধৰিছে।